तो guys sah local chicken और की धुनिया liver fry दिसे की धुनिया मटन एकदम थप थपिया मटन दिसे गाहरी भी इसके ना देखिए खा खा लगे दिसे एकदम। तो guys itu एकदम कोनी रहन गाहरी। नमस्कार बंधु-बान्धव वेलकम टू फूड एंड डेवलपर टीम। तो guys আজি মই আইছো আপোনাৰ বঙাইগৰ বাজো হোটেল লৈ এখন বহুত ফেমাস হোটেল বঙাইগৰ আপোনাৰ। তো বাজো হোটেল অসমৰ সাদবিনে ফেমাস হয়। তো এখন বঙাইগৰ আছে মানে লগৰ ব্ৰাঞ্চ এটা মানে বাজো হোটেলৰ। তো বহুত ফেমাস বুলি শুনিছো আৰু মই হানছিল আগতে আজি আহিলো। তো বোলা ভিতৰলৈ যাও কেনেকুৱা হোটেলখন কি কি খানা পায় গটেখানে দেখাম কি কি খাও গটেখানে দেখাম। তো guys ভিডিওটো একদম সকলোকে চাই দিব আৰু guys চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিও লাইক কৰি দিব। তো বোলা ভিডিওটো আৰম্ভ কৰো। তো guys মই লোকেশনটো বুজাই দিও এখন আছে বাজো হোটেল এখন আপোনাৰ বঙাইগৰ টাউন মানে চাপাগুৰি বুলি কয় এখিনি আপোনাৰ বঙাইগাঁও ডাঙৰ টাউনত মানে হুমাই কিনে তাৰ মানে আপোনাৰ চাপাগুৰি বুলি কয়। তো ইয়াতে আছে বাজো হোটেলখন। তো guys বিলাকছো ভিতৰলৈ হুমাই যাও এটা বাজো হোটেলৰ। তো guys এখানে বাজো হোটেল চাওক মানুহবোৰে ধুনিয়াকৈ বহি খাই আছে আৰু বহুত সিটিং কেপাসিটি আছে আপোনাৰ ধুনিয়া ধুনিয়া খানা পায় আপোনাৰ আৰু সিটিং কেপাসিটি বহুত আছে এলকৰ মানে খানাবিলাক বহুত ভাল বুলি শুনিছো এখানে আহিলো মই। তো প্ৰথমতে মেনুখন দেখাই দিলো আপোনালোকক। তো এইখন চাওক মেনুখন মানে আপোনাৰ ৱালত মাৰি দিয়া আছে প্ৰাইচবিলাক মাৰি দিয়া আছে। তো বিভিন্ন ধৰণৰ থালি পাই যাব পনীৰ থালি পৰ্ক থালি চিকেন থালি মটন থালি ডাক থালি সব পাই যাব। তো এখন আছে মেনুখন আৰু এটা আপোনাৰ ৰিসেপচন দাদা আছে ইয়াতে বঢ়িয়াকে। তো guys অলপ কিচেনলৈকে আহিছো ৰব কি কি আইটেম আছে আজি ৰেডি চাও কি কি আইটেম আছে চাই লও এবাৰ। তো চাও এইটো guys আপোনাৰ গাহৰি কাৰি মানে ধুনিয়া একদম ফ্ৰেছ গাহৰি কাৰি ধুনিয়া। এইটো আপোনাৰ চাওক লোকেল চিকেন ধুনিয়া লোকেল চিকেন আপোনাৰ একদম ফ্ৰেছ লোকেল চিকেন ধুনিয়া থপথপিয়া গ্ৰেভি। এইটো আপোনাৰ মটন কাৰি হয় ধুনিয়া খাহীৰ মাংস বুলি ক'লে। তো থপ কি ধুনিয়া গ্ৰেভি একদম। আৰু এইটো এপিনে চাওক guys আপোনাৰ এইটো আপোনাৰ লিভাৰ ফ্ৰাই আছে কি ধুনিয়া লিভাৰ ফ্ৰাই ন মজা লাগিছে একদম অইলি অইলি লিভাৰ ফ্ৰাই। তো guys গটেখানে দেখালে আপোনালোকক আহক আমিও এটা কিবা কিবা অৰ্ডাৰ কৰো আৰু খানাটো টেষ্ট কৰো কেনেকুৱা হয়। তো বলক। তো guys চাওক আমাৰ খানাখানে গটেখানে আহি গ'ল। তো কি কি আছে মই বুজাই দিও। তো guys ভেজ থালিখনত কি কি আছে প্ৰথমে দেখাই দিও মই। তো ভেজ থালিখনত আপোনালোকে ভাত পাব এইটো আপোনাৰ মুড়ি ঘণ্ট দিছে এইটো এটা মাছৰ চাটনি দিছে এইটো আপোনাৰ পিঠাগুড়ি এইটো আঞ্জাটো দিছে এইটো মাটিমাহৰ দাইল দিছে এইটো আপোনাৰ সবজি দিছে ইয়াতে আপোনাৰ ভাজি দিছে আপোনাৰ আলু ভাজি আছে পটল ভাজি আছে লগতে আপোনাৰ এবিনে নৰ্মেল দালি আছে আৰু পাপৰ আছে আৰু আপোনাৰ সালাড আৰু লেবু আছে। আৰু guys মই লগত লৈছো আপোনাৰ চাও এইটো এইটো হৈছে আপোনাৰ পৰ্ক কাৰি কি ধুনিয়া গাহৰি পিচ দিছে আৰু পৰ্ক কাৰি এবিনে আপোনাৰ এইটো মটন কাৰি লৈছো মটনৰ ধুনিয়া একদম থপথপিয়া গ্ৰেভি আৰু সব কি ধুনিয়া গ্ৰেভি মটনৰ আৰু পিচ কেটা কি ধুনিয়া ধুনিয়া। আৰু লগতে guys মই লৈছো আপোনাৰ লিভাৰ ফ্ৰাই কিন্তু guys এইটো বয়লাৰ চিকেনৰ লিভাৰ নহয় এইটো লোকেল চিকেনৰ লিভাৰ হয় সব কি ধুনিয়া লিভাৰ ফ্ৰাই। তো guys আহক এতিয়া আমি বঢ়িয়াকৈ খানাখন টেষ্ট কৰি চাও। তো এবিনে চাওক guys প্ৰথমতে ভাতৰ লগত আমি নৰ্মেল দালিটো টেষ্ট কৰিম এইটো নৰ্মেল দালি দিছে এইটো নৰ্মেল দালিৰ সৈতে অলপ ভাতটো টেষ্ট কৰি চাম প্ৰথমতে কেনেকুৱা লাগে। ঠিকে আছে নৰ্মেল দালিটো নৰ্মেল আৰু ঠিকে আছে। তো এইপিনে চাওক গাইজ এইপিনে চাওক এইটো আপোনাৰ মুড়ি ঘণ্টা দিছে ধুনীয়া মুড়ি ঘণ্টা মাছৰ মাথাৰে বনাইছে এইটো মুড়ি ঘণ্টাটো। তো এইটো টেষ্ট কৰি চাম এতিয়া ধুনীয়া আছে মুড়ি ঘণ্টাটো মজা আছে একদম ঘৰুৱা ষ্টাইলৰ মুড়ি ঘণ্টা। এইবাৰ এইপিনে চাওক গাইজ এইটো এইটো এটা মাছৰ চাটনি দিছে আপোনাৰ মাছৰ চাটনি কিহেৰে বনাইছে নাজানো মাছৰ চাটনি বুলি কৈছে এইটো খাই চাম একদম শক্ত মাছৰ চাটনিটো পুৰা শক্ত হৈছে মানে বেয়া লগা নাই অলপ জ্বলা আছে। তো ভাল লাগিছে খাই। এইটো চাওক ধুনীয়া চব্জি দিছে আলু কাবুলি বুট চব আছে ইয়াতে। তো চব্জিটো টেষ্ট কৰি চাওঁ মজা আছে। এইপিনে চাওক গাইজ এইটো আলু ভাজা দিছে প্ৰথমতে এইটো খাইছোঁ কি দিছে এইটো গাইজ মই পটল বুলি ভাবিছোঁ পটল নহয় এইটো ডাঠা হয় আৰু লগতে কিবা শাক চাক আছে মানে ডাঠা শাক এনেকুৱা। এইটো খাইছোঁ ৰ'ব অলপমান কেনেকুৱা লাগে ভালে লাগিছে মজা লাগিছে। তো এইপিনে চাওঁ এইটো এটা পিঠাগুড়িৰ আঞ্জা আছে কিন্তু পিঠাগুড়িৰ আঞ্জাটো মোৰ ভাল নালাগে তো মই এইটো নাখাওঁ মানে ছাইডত থৈ দিম। তো কৈছে এইবাৰ মই ননভেজখিনি টেষ্ট কৰিম প্ৰথমতে মই মটনটো টেষ্ট কৰিম চাওক মটনৰ ধুনীয়া গ্ৰেভি মানে। তো মটনৰ গ্ৰেভি অলপ ভাতত লৈ ল'ম বঢ়িয়াকৈ লৈ ল'ম বঢ়িয়াকৈ আৰু মই বঢ়িয়া চাই আপোনাৰ মটনৰ এক পিচ লৈ ল'ম বঢ়িয়া চাই ধুনীয়া মটন এক পিচ লৈ ল'ম। তো কিন্তু মটনৰ গ্ৰেভীৰ লগত ভাতটো খাই চাম কেনেকুৱা লাগে পাঠাৰ মাংস খাহীৰ মাংস বুলি কৈছিলে। তো এইটো মটনৰ গ্ৰেভীৰ লগত ভাত মজা হৈছে গাইজ মজা লাগিছে। আৰু এইপিনে চাওক গাইজ এইটো কি ধুনীয়া মটন একদম ফ্ৰেছ মটন আৰু চাওক লাৰি দিয়াৰ লগে লগে ভাঙি গৈছে ইমান চফ্ট মানে ধুনীয়া সিজিছে। তো মটনটো টেষ্ট কৰি চাম মই এইটো তামাম মটন গাইজ তাৰমানে মটনটো ধুনীয়া সিজি গৈছে একদম গলি গৈছে মটন মজা লাগিছে খাই তামাম লাগিছে। তো এইপিনে চাওক এইবাৰ এইটো গাহৰি আপোনাৰ পৰ্ক। তো গাহৰিৰ গ্ৰেভিটো মই ভাতত লৈ ল'ম বঢ়িয়াকৈ অলপমান। তো গাহৰিৰ গ্ৰেভিটো ভাতত লৈ ল'ম গাহৰি মই বেছি নাখাওঁ মাজে মাজে চলে আৰু গাহৰি এক পিচ লৈ ল'ম বঢ়িয়াকৈ। তো এইটো গাইজ গাহৰিৰ লগত ভাতটো পুৰা ঘৰুৱা ষ্টাইলৰ গাহৰি মছলা মছলা কম দিছে মজা লাগিছে আৰু এবিনা চাওক যেটো গাহৰি ধুনিয়া সব কি এটা দিছে সেইটো খাম এতিয়া গাহৰিটো একদম পনীৰ হেন আৰু একপিছ খাব লাগিব তোকে গাহৰি মই আৰু একপিছ খাইছাম এইটো আৰু একপিছ খাইছাম তেল গাহৰি তোকে যেটো একদম পনীৰ হেন গাহৰি মজা লাগিছে গাইজ খানা খানি খাই কিন্তু গাইজ একদম তামাম লাগিছে তোকে এইবাৰ এবিনা চাওক এইটো আপোনাৰ লোকেল মুৰ্গীৰ লিভাৰ ফ্ৰাই লোকেল মুৰ্গীৰ লিভাৰ ফ্ৰাই মই অলপমান লৈ ল'ম প্লেটত তো এইটো গাইজ এটা স্টাৰ্টাৰ টাইপৰ আইটেম তো খাইছাম এইটো লোকেল মুৰ্গীৰ লিভাৰ ফ্ৰাই ধুনীয়া টেষ্ট মজা লাগিছে আৰু লগত পাপৰ চাপৰ আছে তো আইটেম বহুত গাইজ তাৰমানে গাইজ ভেজ থালি কাৰণে 80 টকা লয় মানে 80 টকাত বহুত আইটেম দিছে তো মজা মানে আৰু মাংস চাংসৰ বহুত বেছি দাম নহয় নৰ্মেল দাম তো গাইজ কেতিয়াবা আহিব পাৰে ইয়াতে মোৰ কিন্তু গাইজ খানাটো খাই একদম মজা লাগিছে তো গাইজ এইখানে হৈছে বঙাইগাঁৱৰ বাজে হোটেল তো খানা চানা খাই মজা লাগিল আপোনালোকে আহিব কেতিয়াবা বঢ়িয়া খানা দাম সঁচাকৈ খানাটো খাই বঢ়িয়া লাগিছে গাইজ তো কেতিয়াবা আহক ইয়াতে খানা চানা খাওক তো গাইজ ভিডিঅ'টো এইখিনি শেষ কৰিম যদি ভাল লাগিছে লাইক কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো গাইজ সকলোকে থেংক ইউ।